নগাঁও জিলা জুৰিয়াত খৰচীয়া মহৰ আক্ৰমণত 4 ব্যক্তি গুৰুতৰভাৱে আহত আৰু 2 পশুধনৰ মৃত্যু হয়। জুৰিয়াৰ বালিচুৰত খৰচীয়া মহৰ আক্ৰমণত আহত 4 ব্যক্তিৰ লগতে 2 পশুধনৰ মৃত্যু হয়। আজি পুৱা কেইবাখনো গাঁত সন্ত্ৰাসৰ সৃষ্টি কৰিছে বলিয়া মহটোৱে। মহৰ আক্ৰমণত আঘাত তথা আহত আব্দুল ছাটাৰ, খাদিজা খাতুন, শৈলুকজান, শৈলুকজানৰ অৱস্থা সংকটজনক আৰু উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰে। বলিয়া মহটোক নিয়ন্ত্ৰণ কৰিবলৈ বৰ্তমানে উপস্থিত হোৱা নাই বন বিভাগ তথা আৰক্ষী প্ৰশাসন। বৰ্তমানে উন্মাদ মহটোৱে ইখনৰ পিছত সিখন গাঁত সন্ত্ৰাস সৃষ্টি কৰাত নিৰাপত্তাহীনতাত ভুগিছে ওচৰৰ কেইবাখনো গাঁও ৰাইজ। উন্মাদ মহটোৱে ওচৰৰ এটা চৰৰ এটা খুঁটিৰ পৰা অহা বুলি জনাইছে স্থানীয় লোকে। আহিছে, আহি ইয়াৰ আতংকত সৃষ্টি কৰিছে। এতিয়া আমি ল'ৰা ছোৱালীয়ে ঘৰতে বহি থাকিব লগা হৈছে, মানুহ 3 বোলে দুখ জখমী কৰিছে আৰু এতিয়া যে গৈছে আমাৰ চকুৰ আগেদি, মানে প্ৰশাসনত মানুহ এতিয়া অহা নাই। এতিয়া আমাৰ সেই বজাৰ সেইটো তাতে গৈ মানে আপোনালোকে আতংকিত হৈ আছে? আতংকিত, এয়ে সব মানুহ আতংকিত হৈ আছে ল'ৰা ছোৱালীলৈ। ফাৰ্ষ্টৰ ওলাই আহিছে, মানে সেই বনৰীয় মহটো ওলাই আহি মানে ৰাস্তাতে তেখেতক খুন্দিলে, তেখেতে দৌৰি গৈছিলে, কিন্তু বনৰীয় মহ পিছে পিছে দৌৰি গৈ খুন্দি। কেইজনক আহত কৰিছে? টোটেল আপোনাৰ 3, এটা সৰু পোৱালি আৰু এজন মাইকী মানুহ থাকে। এইটো মই বজাৰৰ পৰা আহি আছোঁ, পিছফালে মহিটো আহি আছে, মইতো দেখা নাই। শব্দ শুনি পেলাই মই দেখি পেলাই লেতুৰ পৰা লেতুৰ বিল আছে। মইতো গৈ পৰা আহিছিলে, ঘৰটো পশ্চিম ফালৰ পৰা আহিছে, গৈ পৰা আহিছে, সেইটো মই ক'ব নোৱাৰোঁ। মোৰ পিছফালে আহি আছে, আহি পেলাই মোক খুন্দা মাৰি পেলাই দিলে, পেলাই দি পেলাই আৰু মোক কৈছোঁ কিবা আৰু। জুৰিয়াৰ পৰা দিলৱাৰ হুছেইনৰ ৰিপৰ্ট, পাব্লিক নিউজ টাইম।